এটার পিছত আন্তঃ আত্মহত্যার ঘটনায় জোকাৰিছে উচ্চ শিক্ষার প্রতিষ্ঠান আইআইটি গুৱাহাটী। বুধবাৰে হোষ্টেলত কম্পিউটাৰ সায়েন্সৰ প্ৰথম বৰ্ষৰ ছাত্ৰ সৌৰভ কুমাৰৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে অসমতে অব্যাহত আছে এতিয়া তীব্র চাঞ্চল্য। কোঠাৰ অৱস্থালৈ লক্ষ্য ৰাখি দুৰ্বৃত্তই পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহত আমিনগাঁও থানাত এজাহাৰ দিছে পৰিয়ালে। আকৌ বিতর্ক সোমাল আইআইটি গুৱাহাটী। হোষ্টেলৰ কোঠাত উদ্ধাৰ ছাত্ৰৰ মৃতদেহ। দুর্বৃত্তই পরিকল্পিতভাবে হত্যা করার সন্দেহ পরিয়ালর। আত্মহত্যা নেই, হত্যা। উচ্চ শিক্ষার প্রতিষ্ঠান আইআইটিত পুনৰ ঘটিল অঘটন। ঘটনা সন্দর্ভত মৃত ছাত্রগৰাকীৰ পরিয়ালে ইতিমধ্যে হত্যার এজাহার দাখিল করেছে আমিনগাঁও আরক্ষী থানাত। আরক্ষী আরম্ভ করেছে এই চাঞ্চল্যকর ঘটনার তদন্ত। বুধবারে আইআইটি গুৱাহাটীৰ হোষ্টেলত উদ্ধার হয়েছিল কম্পিউটার সায়েন্সের প্রথম বর্ষর ছাত্র সৌরভ কুমারের মৃতদেহ। আইআইটি কর্তৃপক্ষই এয়া আত্মহত্যার ঘটনা বলে জানাইছিল ছাত্রগৰাকীৰ পৰিয়ালক। পিছে ছাত্রগৰাকীৰ পৰিয়ালে মৃতদেহ উদ্ধার হওয়া কোঠাটো দেখি হতবাক হয়ে পড়ে। সম্পূর্ণ সলনি হয়ে আছিল মৃতদেহ উদ্ধার হওয়া কোঠাটো। খোলা আছিল রুমটোর পিছফালৰ দুয়ার। মজিয়াত পড়ি আছিল টকা, মানিবেগ আর নানা সামগ্রী। ভঙা অবস্থাত আছিল কোঠার চকী, মেজ, বিছনা। সুসাইড তো হুয়াই নাই হ্যায়। রুম জব হাম খোলে উসকা পিছে কা গেট এনি টাইম খোলা হুয়া রাতা হ্যায়। উসমে কভি লক পহলে কভি লাগা হি নাই হ্যায়। আর ঝুট কা মেন দরওয়াজা কা পলাই তোড়া হুয়া হ্যায়। পঙ্খা এক লাগা হুয়া হ্যায়, দো বেড বগল মে লাগা হুয়া হ্যায়। পঙ্খা কে সামনে কোই বেড নাই হ্যায়। উসমে অ্যালুমিনিয়াম কা পাইপ মচ্ছরদানি কা লাগা হুয়া হ্যায়। পঙ্খা মে ডাস্ট ভরা হুয়া হ্যায়। এক পঙ্খি কা ভি এক সুত টেড়া নাই হ্যায়। সারা সামান উসকো বিখেরে হুয়ে হ্যায়। সারা ইসকা পয়সা বিস্কিট সব ফেকা হুয়া হ্যায়। হোষ্টেলৰ কোঠাত ছাত্ৰৰ মৃতদেহ উদ্ধাৰৰ পিছতো সমগ্ৰ ঘটনাটো গাব দিবলৈ চেষ্টা আইআইটি গুৱাহাটী কৰ্তৃপক্ষৰ। এবাৰ যদি ছাত্ৰগৰাকীয়ে আত্মহত্যা কৰা বুলি কয়, আকৌ আন এবাৰ ছাত্ৰগৰাকী অসুস্থ আছিল বুলিও দাবী তোলে আইআইটি কৰ্তৃপক্ষই। বাৰে বাৰে ছাত্ৰগৰাকীৰ পৰিয়ালে ঘটনা সন্দৰ্ভত সুধিবলৈ বিচাৰিছিল আইআইটি কৰ্তৃপক্ষ। পিছে মেধাৱী ছাত্ৰ সৌৰভ কুমাৰৰ পৰিয়ালক কোনো সঁহাৰি নিদিলে আইআইটি কৰ্তৃপক্ষই। আনকি সৌরভর কোনো বন্ধুকো লগ করবলে নিদিলে পরিয়ালর লোক। আইআইটি কর্তৃপক্ষর কান্তজ্ঞানহীন আচরণের পিছতেই মেধাবী ছাত্রগৰাকীৰ পৰিয়ালে হত্যাকাণ্ডৰ এজাহাৰ দাখিল করে আমিনগাঁও আরক্ষী চকীত। বৃহস্পতিবারে নিশা এজাহাৰ দাখিল করে ছাত্রগৰাকীৰ পৰিয়ালে মৃতদেহ লৈ যায় বিহাৰৰ নিজৰ বাসগৃহলৈ। পিছে প্রশ্ন হৈছে এয়া হত্যা নে আত্মহত্যা? নিরাপত্তারক্ষী আর ওয়ার্ডেন থকার পিছতো কিদরে সম্ভব হল এই ঘটনা? উল্লেখযোগ্য, আইআইটি গুৱাহাটীত সংঘটিত এয়াই প্ৰথম ঘটনা নহয়। ইয়াৰ পূৰ্বেও বহু ছাত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছিল উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানখনৰ হোষ্টেলৰ কোঠা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰঙালীৰ উৰুকাৰ আনন্দৰ মাজতে বকুত অঘটন। বন্ধুৰ সৈতে নৈত গা ধুবলৈ গৈ খলিল সমাধি হয় ইউটিউবাৰ ৰামকৃষ্ণ মহন্তৰ। অন্তিম ভিডিঅ' আপলোড কৰিব নোৱাৰিলে ইউটিউবাৰজনে। যুবকজনের মৃত্যুত অঞ্চলজুড়ি শোকাকুল পরিবেশের সৃষ্টি হয়েছে। ইউটিউবারর জীবনলৈ অকালতে নামিল বিপর্যয়। ইউটিউব ভিডিও করবলৈ গৈ ইউটিউবারে বিসর্জন দিলে প্রাণ। অসাবধানতায় গাল নমালে ইউটিউবার গৰাকীলৈ। সাঁতুৰিব নজনাকৈ পানীত নামি অকালতে প্রাণ হেরালে রামকৃষ্ণ মহন্ত নামৰ এগৰাকী ইউটিউবারে। পানীত নমাৰ সময়ত এইটোৱেই আছিল ৰামকৃষ্ণৰ শেষৰ ভিডিঅ'। ৰঙালী বিহুৰ আনন্দ উলাহৰ মাজতেই বন্ধুৰ সৈতে ৰামকৃষ্ণ মহন্তই গা ধুবলৈ গৈছিল বকুৰ বাটাকুচি জানত। অসাৱধানতাবশত দ পানীত পৰিল ৰামকৃষ্ণ মহন্ত নামৰ যুৱকজন। তোমালোকে ছজন গৈছিলা ন? তেওঁ সাঁতুৰিব জানিছিল নে? তেওঁ নাজানে। তোমালোকে কোনে কোনে সাঁতুৰিব জানা? যুৱকজনক উদ্ধাৰ কৰি বন্ধুকেইগৰাকীয়ে বকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱাই যদিও চিকিৎসালয়ত মৃত ঘোষণা কৰা হয় ৰামকৃষ্ণ মহন্তক। মেক লাইফ নামৰ ইউটিউব চেনেলটোৰ গৰাকী আছিল ৰামকৃষ্ণ মহন্ত। ৰামকৃষ্ণৰ ঘৰ বকুৰ লামপাৰা সমীপৰ গোচাইপাৰাত। ৰামকৃষ্ণৰ মৃত্যুৰ লগে লগে শোকৰ ছাঁ পৰিছে দক্ষিণ কামৰূপৰ বকু অঞ্চলত। ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। চাঞ্চলকৰ শিশু অপহৰণ কাণ্ডৰ জোকাৰিছে মুছলপুৰৰ দীঘলডঙা। ঘৰৰ পৰা বাইকেৰে দুই শিশুক অপহৰণৰ চেষ্টা কৰিলে দুৰ্বৃত্তই। শিশু দুটিৰ চিঞৰ শুনি অপহৰণকাৰী খেদি খেদি কৰাত্ত কৰিছে ৰাইজে আৰু নিশা আৰক্ষী চকী ঘেৰা কৰি অপৰাধীক উচিত শাস্তি দিয়াৰ দাবী তুলিলে ৰাইজে। মুছলপুৰত চাঞ্চল্যকৰ অপহৰণৰ ঘটনা। অপহৰণকাৰীৰ কবলৰ পৰা উদ্ধাৰ দুই শিশু। ৰাইজে খেদি খেদি কৰায়ত্ত কৰিলে অপহৰণকাৰীক। নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে বাক্সাৰ মুছলপুৰত শিশু অপহৰণৰ চেষ্টা চলালে দুৰ্বৃত্তই। মুছলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত কুৱেৰী চকত দুটি শিশুক অপহৰণৰ চেষ্টা চলালে অপহৰণকাৰীয়ে। ওচৰতে দুমনি চকত তেওঁক তাতে শিশু দুগৰাকীয়ে বাইকত যেতিয়া লৈ গৈ আছে, শিশু দুগৰাকীয়ে তাৰমানে চিঞৰি চিঞৰি গৈ আছে। ঠিক তেনেকুৱা অৱস্থাত তাৰে ৰাইজে তেওঁক কৰায়ত্ত কৰে। ৰাইজে খেদি খেদি শিশু দুটিক উদ্ধাৰ কৰাৰ লগতে কৰায়ত্ত কৰিলে এটা অপহৰণকাৰী। অপহৰণকাৰীটো দীঘলডঙাৰ মজনুৰ আলী বুলি চিনাক্ত। ঈদৰ দিনাই মজনুৰ আলীয়ে শিশু দুটিক দীঘলডঙাৰ নিজৰ ঘৰৰ পৰা মটৰ চাইকেলেৰে উঠাই লৈ আহিছিল। অপহৰণকাৰীৰ কবলৰ পৰা শিশু দুটিৰ চিঞৰ শুনি ৰাইজে অপহৰণকাৰীক খেদি খেদি নিকাশী আৰক্ষী চকীৰ অন্তৰ্গত কুৱেৰী চকত অপহৰণকাৰী মজনুৰ আলীক কৰায়ত্ত কৰাৰ লগতে শিশু দুটিক উদ্ধাৰ কৰে। পিছত ঘটনাস্থলীত মুছলপুৰ আৰক্ষী উপস্থিত হৈ শিশু দুটিৰ লগতে অপহৰণকাৰীটোক থানালৈ লৈ আনে। ঈদৰ দিনাই সংঘটিত এই ঘটনাক লৈ অঞ্চলটোৰ ৰাইজে নিশা নিকাশী আৰক্ষী চকী ঘেৰাও কৰি অপৰাধীক উচিত শাস্তি দিবলৈ দাবী জনায়। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথন ষ্টীল। ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰত ব্যস্ত সৰ্বানন্দ সোণোৱাল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দৰে নাচি নাচি প্ৰচাৰ চলালে সৰ্বানন্দ সোণোৱালেও। আনহাতে সমষ্টিত নিজৰ হৈ প্ৰচাৰ চলোৱাৰ লগতে মাজুলীত তপন কুমাৰ গগৈ আৰু লক্ষীপুৰত প্ৰদান বৰুৱাৰ হৈও কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে চলালে প্ৰচাৰ। বিহুৰ আগতেই নিৰ্বাচনী ৰঙত উখল মাখল ৰাজ্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গীতে মাতে চলাইছে প্ৰচাৰ। এইবাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও নাচি নাচি চলালে এইবাৰ প্ৰতিখন বিজেপিৰ প্ৰচাৰ সভা নিৰ্বাচনী প্ৰচাৰ থলী নহয়, যেন বিহুতলিহে হৈ পৰিছে। কি নেতা কি ৰাইজ কঁকাল ভাঙি ভাঙি নাচিছে সভাগৃহত। তাৰ মাজতে ডিগবৈত নাচি নাচি প্ৰচাৰ চলালে সৰ্বানন্দ সোণোৱালে। লক্ষণীয়ভাৱে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে য'তেই প্ৰচাৰ চলাইছে তাতে ৰাইজৰ আদৰ অভ্যৰ্থনা লাভ কৰিছে। নিজৰ প্ৰচাৰৰ লগতে দলীয় সতীৰ্থৰো নিৰ্বাচনী প্ৰচাৰত অংশ লৈছে সৰ্বানন্দ সোণোৱালে। শুকুৰবাৰে লক্ষীমপুৰৰ বগী নদীত প্ৰদান বৰুৱাৰ হৈ সৰ্বানন্দ সোণোৱালে চলালে প্ৰচাৰ। নাৰী শক্তি মহাশক্তি এই সংকল্পৰে অহা 19 তাৰিখে আপোনালোকে ভোটদান প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰক। শতকৰা 100% আৰু জনসাধাৰণৰ উন্নয়নৰ স্বাৰ্থত বিজেপি পক্ষত থিয় হ'ব আৰু নিশ্চিতভাৱে কথাটো স্পষ্ট হৈছে ইয়াৰ পাৰ্টীগৰাকী অত্যন্ত কৰ্মযুক্ত। আনহাতে একেদিনাই মাজুলীতো তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে সোণোৱালে। আপোনালোকে দেখিলে মাজুলী ৰাইজৰ উৎসাহ আৰু মাজুলীৰ উন্নয়ন হৈছে বিজেপিৰ শাসনকালত। গতিকে মাজুলী ৰাইজে কৃতজ্ঞতা চিনস্বৰূপে ভাৰতীয় জনতা পাৰ্টী আমাৰ মৰমৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়াক ভোট দিব পদুমৰ ছবিত, এই কথা নিশ্চিত হৈছে।
কংগ্রেসে যিমানেই চেষ্টা নকৰক কিয়, কাৰণ পূৰ্বৰ কংগ্রেসৰ শাসনকালত এই মাজুলীক আটাইতকৈ বেছি অৱহেলা কৰা হৈছিল। পূর্ব নির্বাচনত সর্বানন্দ সোণোৱালক যিমান ব্যবধানত মাজুলীবাসীয়ে জয় করবাইছিল, এইবার তাতকৈ বেছি ভোটক জয় করার আহ্বান জানালে সর্বানন্দ। ঋণা কাকতি গগৈ, সঞ্জীৱ লাহন আৰু ভাস্কর জ্যোতি কটকী রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। ভারতর গৌরব গোটেই বিশ্বতেই।